সাংবাদিক দীপক স্বৰ্গীয়াৰী গুৰেশ্বৰৰ এগৰাকী সাহসী সাংবাদিক আছিল আৰু তেখেতৰ মৃত্যু এক অভাৱনীয়ভাৱে আততায়ীৰ হাতত হৈছিল আৰু 1995 চনৰ 23 ছেপ্টেম্বৰত অজ্ঞাত আততায়ীয়ে পত্নী আৰু পুত্ৰৰ সন্মুখতে গুলিয়াই হত্যা কৰিছিলে তেতিয়াৰে পৰা কিন্তু পৰাগ দাসৰ যিদৰে আচলতে হত্যাৰ বিচাৰ নহ'ল একেদৰে দীপক স্বৰ্গীয়াৰী হত্যাৰ বিচাৰ নহ'ল হত্যাকাৰী আজি পৰ্যন্ত চৰকাৰে ইয়াৰ বিচাৰ কৰি উলিয়াব নোৱাৰিলে শাস্তি প্ৰদান কৰিব নোৱাৰিলে তাৰ বাবে আজি 28 সংখ্যক মৃত্যু তিথিত আমি চৰকাৰৰ ওচৰত দাবী জনাইছোঁ দীপক স্বৰ্গীয়াৰী হত্যাকাৰীক যাতে বিচাৰি উলিয়াই বা চিনাক্তকৰণৰ যি ব্যৱস্থা কৰে তাক ব্যৱস্থা কৰিব লাগে আৰু এগৰাকী সাহসী সাংবাদিক হিচাপে ইতিমধ্যে তেখেতে কৰি থৈ যোৱা যি অৰিহণা বিশেষভাৱে বৰভূমিৰ যি ভূমিকা বৰভূমিত যি আচলতে তেখেতৰ যি লিখনিৰ প্ৰভাৱ বা তেখেতে লিখনিৰ জৰিয়তে সমাজ পৰিৱৰ্তনৰ সপোন দেখিছিল আৰু সেই সমাজ পৰিৱৰ্তনৰ এগৰাকী মানৱ অধিকাৰ কৰ্মী হিচাপে আচলতে প্ৰতিষ্ঠিত হৈ পৰিছিল সেইগৰাকী সাংবাদিকে কিন্তু এতিয়া বড়োভূমিৰ প্ৰশাসক গোষ্ঠীয়ে শাসক গোষ্ঠীয়ে ইতিমধ্যে পাহৰি পেলাইছে আমি দাবী জনাইছোঁ সাম্প্ৰতিক সময়ৰ প্ৰমোদ বড়োৰ যি নেতৃত্বাধীন যি EPPL চৰকাৰ আছে তেখেতসকলক আমি অনুৰোধ জনাইছোঁ দীপক স্বৰ্গীয়াৰীৰ নামত যাতে বড়োভূমিৰ পৰা EPPL গভৰ্ণমেণ্টে এটা বঁটা ঘোষণা কৰি এই প্ৰয়াত শ্বহীদ সাংবাদিকগৰাকীক এটা মৰ্যাদা প্ৰদান কৰে তাৰ বাবে আজিৰে 28 সংখ্যক মৃত্যু দিৱসত আমি গুৰেশ্বৰ প্ৰেছ গিল্ডে দাবী জনাইছোঁ নিৰ্ভীক সাংবাদিক দীপক স্বৰ্গীয়াৰীৰ আজি 28 সংখ্যক মৃত্যুবাৰ্ষিকী তেখেতে 1995 চনৰ 23 ছেপ্টেম্বৰ তাৰিখে আততায়ীৰ নিৰ্বিচাৰ গুলীবৰ্ষণত তেওঁৰ নিজৰ গৃহ বাগডোবাত তেওঁৰ স্ত্ৰী আৰু তেওঁৰ পুত্ৰৰ সন্মুখতে আততায়ীৰ নিৰ্ভীক গুলীচালনাত মৃত্যুবৰণ কৰিবলগীয়া হৈছিল গুৰেশ্বৰৰ এজন নিৰ্ভীক সাংবাদিক আছিল তেখেতে তেখেতে গুৰেশ্বৰ পূৰ্বৰ প্ৰেছ ক্লাবৰ প্ৰতিষ্ঠাপক সদস্য তথা কাৰ্যনিৰ্বাহক সদস্য আমি তেখেতৰ মৃত্যুবাৰ্ষিকী প্ৰতি বছৰে পালন কৰি আহিছোঁ এইবাৰো আমি গুৰেশ্বৰ প্ৰেছ গিল্ডে আড়ম্বৰপূৰ্ণভাৱে নহ'লেও কিছু অনুষ্টুপীয়াকৈ তেখেতৰ মৃত্যুবাৰ্ষিকী 23 সংখ্যক মৃত্যুবাৰ্ষিকী আমি গুৰেশ্বৰ মিলন নগৰত আমি অনুষ্ঠিত কৰিছোঁ গতিকে তেখেতে 23 বছৰে তেখেতৰ মৃত্যুৰ কোনো সুবিচাৰ নাপালে অসম চৰকাৰ তথা পূৰ্বৰ BTC চৰকাৰ বৰ্তমান BTR চৰকাৰৰ ওচৰত আমি দাবী জনাওঁ তেখেতে 23 বছৰৰ পিছতো যেন তেখেতে যি মৃত্যুবৰণ কৰিব লগা হৈছিল নিৰ্ভীকতা লৈ গতিকে তাৰ যেন সুবিচাৰ পায় গতিকে সেইটোৱে মই আশা কৰিছোঁ।